জুবিন গাৰ্গৰ এবাৰ আদেশ মই কাকো অনুৰোধ নকৰোঁ মই আদেশ দিছোঁ ক্ষমা খুজিব লাগিব দিগন্ত ভাৰতীক অপমান কৰা পূব গুৱাহাটী বিহু সন্মিলনৰ সমিতিলৈ আদেশ প্ৰেৰণ কৰিলে জনপ্ৰিয় শিল্পী জুবিন গাৰ্গে ক্ষমা খোজাৰ আদেশ দিলে জুবিন গাৰ্গে যিহেতু সমিতিখনে অপব্যৱহাৰ কৰিছিল শিল্পী দিগন্ত ভাৰতীক তাৰ পাছতে এতিয়া সৰব হৈ পৰিছে শিল্পী জুবিন গাৰ্গ আৰু জুবিন গাৰ্গে কৈছে যে মই কাকো অনুৰোধ নকৰোঁ মুঠতে ক্ষমা খুজিবলৈ মই আদেশ দিছোঁ চানমাৰীৰ পূব গুৱাহাটী সন্মিলনৰ মঞ্চত শিল্পী দিগন্ত ভাৰতীক চৰম অপমান কৰিছিলে সাধাৰণ সম্পাদক হিমন্ত ঠাকুৰীয়াই তাৰ পাছতেই শিল্পী দিগন্ত ভাৰতীক অপমান কৰাৰ পিছতেই সৰব হৈ পৰিছিল ৰাজ্যৰ শিল্পী সমাজ ৰাজ্যৰ কেইবাগৰাকীও সংগীত শিল্পী কলা কুশলীয়ে চানমাৰীৰ পূব গুৱাহাটী বিহু সন্মিলনৰ কাৰ্যক গৰিহণা দিছিল তাৰ পাছতেই ফেচবুকযোগে জুবিনে দিগন্ত ভারতীক অপমানের পিছতেই মঞ্চত মঞ্চ সরব পৰিছিল শিল্পী জুবিন গার্গ নলবারীর হেলসাত সংগীতানুষ্ঠানের মাজতে প্ৰতিক্ৰিয়া প্রতিক্রিয়া প্রকাশ করেছে হার্থপ জুবিন গার্গে জানাইছে এই আহ্বান জুবিন গার্গে কালি এটা ঘটনা হল দিগন্ত ভারতীক সানমারি বিহু কমিটির কেজন অপমান করেছে গতি মানে বেছিকৈ নক বেছিকৈ কলেতো মই গালি দিও। গতিকে কথা কো সেই হব না লগত তেওঁ অনুষ্ঠান চাবলৈ গৈছিল তেওঁক মাতি নিছিল মাতি নি অপমান কৰিছে জুবিন গাৰ্গে লগতে কৈছে যে মই কাকো অনুৰোধ নকৰোঁ মই আদেশ দিছোঁ ক্ষমা খুজিব লাগিব এইদৰে কৈছে শিল্পী জুবিন গাৰ্গে আমি পুনৰ কৈছোঁ মই কাকো অনুৰোধ নকৰোঁ মুঠৰ ওপৰত মই আদেশ দিছোঁ যে ক্ষম মা খুজিব লাগিব পূৱ গুৱাহাটীৰ যি চানমাৰী বিহু সন্মিলনৰ সাধাৰণ সম্পাদকে দিগন্ত ভাৰতীক অপমান কৰাৰ পিছতে এইবাৰ সৰব হৈ পৰিলে শিল্পী জুবিন গাৰ্গ শিল্পী দিগন্ত ভারতী অপমান কৰিছিল পূব গুয়াহী বিহু সম্মিলনত সাধারণ সম্পাদকগার পশতে সাধারণ সম্পাদকগার বিৰুদ্ধে ইতিমধ্যে এজাহার দাখিল করেছিল নলবারীত তারপরে নলবারীর এটা অনুষ্ঠানত শিল্পী জুবিন গার্গে আদেশ দি কলে যে ক্ষমা মই কাকো অনুৰোধ কাকু অনুরোধ মই অনুরোধ করলে গৈ মই গালি দো গত মি আদেশ ক্ষমা খুঁজবই লাগিব শিল্পী দিগন্ত ভাৰতীক অপমান কৰাৰ বাবে এতিয়া শিল্পী জুবিন গাৰ্গ সৰব হৈ পৰিছে আমি পুনৰ কৈছো জুবিন গাৰ্গৰ আদেশ দিগন্ত ভাৰতীক অপমান কৰা সেইগৰাকী সাধাৰণ সম্পাদকে শীঘ্ৰেই ক্ষমা খুজিব লাগিব ক্ষমা খুজিবলৈ আদেশ প্ৰেৰণ কৰিলে শিল্পী জুবিন গাৰ্গে কালি এটা ঘটনা হ'ল মই কম কিন্তু দেই মই মই নোপোৱাকৈ আপোনালোকৰ ইয়াৰে নলবাৰীৰ দিগন্ত ভাৰতী সকলোৱে দেখিছে চাগে ফেচবুকত চান্দমাৰী বিহু কমেডী কেইযোৰ মানে অপমান কৰিছে তেওঁক গতিকে মই বেছিকৈ নকওঁ বেছিকৈ ক'লে মই গালি দিম গতিকে কথাটো কওঁ যে সেইটো হ'ব নাপায় আৰ্টিষ্টৰ লগত আৰু তেওঁ অনুষ্ঠান সভা বলে কইছিলে মাতি মাটি নিছিলে স্টেজে নেবল অপমান কইছে সো চামভাই কমিটি যে কিজন মানু আছে যে কিজেনা কইলে কাম তো মক্কা কো অনুরूणন লাইফত আদেশ দিছু ক্ষমা খুঁজিব লাইব বস যাচ্ছে কালি এটা ঘটনা হল ম কম কিন্তু দেই মন পোয়া কেন আপোনালোকৰ ইয়াৰে নলবাৰীৰ দিগন্ত ভাৰতী সকলোৱে দেখিছে চাগে ফেচবুকত চান্দমাৰী বিহু কমেডী কেইজনমানে অপমান কৰিছে তেওঁক গতিকে মই বেছিকৈ নকওঁ বেছিকৈ ক'লেকে মই গালি দিম গতিকে কথাটো কওঁ যে সেইটো হ'ব নাপায় আৰ্টিষ্টৰ লগত আৰু তেওঁ অনুষ্ঠান চাবলৈ গৈছিলে তাক মাতি নিছিলে ষ্টেজলৈ নিবলৈ অপমান কৰিছে চব চানবাৰী কমিটিৰ যিকেইজন মানুহ আছে যিকেইজনে কৰিলে কামটো মই কাকো অনুৰোধ নকৰোঁ কেতিয়াও লাইফত আদেশ দিছোঁ ক্ষমা খুজিব লাগিব বছ দ